নমস্কাৰ, মই মৃণাল ৰাভা। মই আছোঁ আজি মোৰ বগৰী খেতিৰ মাজত। আপোনালোকে দেখিছে এইজোপা বগৰী গছ, ইয়াৰ বয়স হৈছে 4 মাহ 10 দিন আৰু মোৰ হাইট 5 ফুট 6 ইঞ্চি। চ' এইটো দেখিছে আপোনালোকে, মোৰ হাইটটো পাৰ হৈ গৈছে 4 মাহ 10 দিনত। এইজোপা মোটামুটি আপোনালোকৰ 7.5 বা 8 ফিট হৈ গৈছে। আৰু এটা বস্তু আপোনালোকক আজি দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে দেখিছে মোৰ খেতিৰ মাজত বহুত বেছি ঘাঁহ বন গজি গৈছে, জংঘল বাঢ়ি গৈছে। চ' এইখিনি চাফা কৰি ৰাখিব লাগিব, কাৰণ আমাক গছজোপাক এয়াৰ পাছিংটো খুব দৰকাৰ, বতাহ চলাচল হৈ থকাটো দৰকাৰ। বেছি ঘাঁহ বন গজি গ'লে চ' এয়াৰ পাছিংটো ভালকৈ নহ'ব। চ' এয়াৰ পাছিংটো খুব দৰকাৰ যিকোনো গছৰ কাৰণে। এতিয়া এইজোপা মোৰ এই দুটা এটাচমেণ্ট দেখিছে আপোনালোকে, মোৰ হাতত আছে এটা ব্ৰাছ কাটাৰ মেচিন, তাতে এনেকুৱা এটাচমেণ্ট আমি লগাওঁ, লগাই পেলাই আমি ঘাঁহ বন কাটোঁ। চ' এইটো এটাচমেণ্ট দেখিছে আপোনালোকে, এইটো সৰু সুৰা ঘাঁহ কাটিবলৈ খুব ভাল হয়, স্মুথ হয়। ইয়াতে এনেকুৱা ৱায়াৰ থাকে, ৱায়াৰটো এটাচমেণ্ট, এইটো ঘূৰে আৰু এইফালে ঘাঁহটো কটা হয়। আৰু এটাটো বেলেগ এটা এটাচমেণ্ট, এইটো অলপমান ডাঠ ঘাঁহ বন হ'লে কাটিবলৈ ভাল হয়, অলপ ধৰি লওক আপোনাৰ মোটা হৈ গৈছে ঘাঁহজোপা, তেতিয়া বেছি ভাল হয় এইটো কাটিবলৈ। আৰু এটা এটাচমেণ্ট দেখাইছোঁ, এইটো এটা এটাচমেণ্ট, এইটো ব্লেড হয়, মানে চাৰ্কুলাৰ ব্লেড, শ্ব ব্লেড বুলি কয় এইটো। শ্ব এইটো আমি আজি ইউজ কৰিম। এইটো ইউজ কৰাৰ কাৰণটো হ'ল, আগৰ যি দুটা এটাচমেণ্ট দেখাইছিলোঁ তাতে কি হয়, কিছুমান এনেকুৱা পলিথিন জাতীয় কিবা বস্তু থাকিলে লাগি ধৰে। চ' আকৌ সেইখিনি আকৌ গুচাই পেলাই আকৌ নতুনকৈ ষ্টাৰ্ট কৰিব লাগে, সেইকাৰণে সময়টো বেছিকৈ লাগে। চ' টাইম কনজিউমিংটো বেছি হয়। এইটোত সেইটো প্ৰব্লেম নাই, একো পলিথিন বা কিবা যদি ঘাঁহ বন একো লাগি নধৰে। চ' আৰু ইয়াৰ ডায়ামিটাৰটোও বেছি হয়, ৰেডিয়াছটো বেছি, চ' ইয়াৰ সময়টো কম লাগে। চ' এতিয়া বহুতখিনি কাম হৈ যায় কম সময়ৰ ভিতৰত। চ' এতিয়া মেচিনটো দেখুৱাম, মেচিনটো দেখুৱাই ষ্টাৰ্ট কৰিম। এইটো দেখিছে আপোনালোকে, এইটো হ'ল কিষাণ ক্ৰাফ্ট কোম্পানীৰ 52 HP-ৰ এটা মেচিন হয়, পেট্ৰল ইঞ্জিনৰ মেচিন, 52 হৰ্চ পাৱাৰ থাকে, পেট্ৰল ইঞ্জিন। আৰু এবাৰ কৈ দিছোঁ, চ' 2020 চনত কিনিছিলোঁ এই মেচিনটো, ইয়াৰ দাম পৰিছিলে 18,000 টকা। আৰু 18,000 টকাৰ লগত প্ৰথমতে দেখুওৱা মই দুটা এটাচমেণ্ট ফ্ৰী পাইছিলোঁ। চ' বাকী এতিয়া মই ইঞ্জিনটো ষ্টাৰ্ট কৰিম আৰু কেনেকৈ আমি ইয়াক লৈ পেলাই ঘাঁহ কাটিব পাৰোঁ সেইটো দেখুৱাম। এইডাল বেল্ট দেখিছে, এইটো আপোনালোকে বেল্টটো পিন্ধি ল'ব লাগিব। ইয়াৰ প্ৰচেছটো হ'ল এনেকুৱা, প্ৰচেছটো এনেকুৱা, এইটো পাৰ্ট ৰাইট ছাইডে থাকিব, এইডাল ছাপৰ্ট হয়, এইটো ৰাইট ছাইডে থাকিব। এতিয়া মেচিনটো আমি লগাই ল'ম। আচ্ছা, এই ক্লেমটো দেখিছে আপোনালোকে, ইয়াৰ লগত ক্লেমিং কৰি ল'ব লাগিব, ক্লেম কৰি এইটো লক, লকটো হৈ গ'ল, পৰাৰ চান্স নাই। চ' নেক্সট ষ্টেপটো আমি ইঞ্জিনটো ষ্টাৰ্ট কৰিম, এইটো ষ্টাৰ্ট বাটন। এতিয়া আমি পাম্প মাৰিম, পাম্প মাৰিলে এইটো অন অফ, চৰি অফ অন, এইটো অন হৈ গ'ল, আমি এইটো ষ্টাৰ্ট কৰিম বস্তুটো। এইটো দেখিছে আপোনালোকে, এইটো এটা হেৰি হয় আপোনালোকৰ প্ৰটেকশ্যনৰ কাৰণে, এইটো পিন্ধি লওঁ, ঘাঁহ বন যদি ছিটিকি আহে তেতিয়াহ'লে চকু বেয়া হৈ যাব পাৰে। চ' এইটো প্ৰটেকশ্যন লোৱাটো দৰকাৰ। চ' এইটো দেখি
So it is a process. So it is a process ghagota. So engine to off kori dilu. So khub kom khomar bitor ghabila kota hoy katibo pari. So my video to aji ekhinte samapto koru.